নমস্কাৰ বন্ধুসকল, মোৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এজোপা গছ দেখুৱাম। আপোনালোকে এই ফটোটো চাই ধৰিব পাৰিছে চাগে, মই আপোনালোকক এজোপা নেমুৰ বিষয়ে দেখুৱাম। আৰু যিজোপা নেমু নেকি আমাৰ অসমত খুব কমেই আছে, আৰু এই নেমুজোপা হৈছে ভাৰতৰ বাহিৰৰ। আৰু মই আপোনালোকক এই নেমুজোপাত ফলবোৰ লাগি থকা দেখুৱাব ওলাইছোঁ। আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব আৰু লগতে এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বলক তেনেহ'লে এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এইজোপাই হৈছে সেই নেমুজোপা, যিজোপা নেমু নেকি আমাৰ অসমত আহিছে আৰু ভাৰতৰ বাহিৰৰ পৰা। এই নেমুজোপাৰ নাম হৈছে পাকিস্তানী নেমু। আপোনালোকে ইণ্টাৰনেটত ছাৰ্চ কৰিলে পাব ইয়াৰ ফটো বা ভিডিঅ'। আৰু এইজোপা আছে আমাৰ অসমতেই জাগীৰোডত, আৰু ইয়াতে আপোনালোকে দেখা পাইছে চাগে ফলবোৰ লাগি আছে। কিন্তু আপোনালোকে হয়তো ভাবিব পাৰে এইজোপা গোলনেমু হয়, কিন্তু এইজোপা গোলনেমু নহয়, এইজোপা হৈছে পাকিস্তানী নেমু। আৰু ইয়াৰ ফলবোৰ সৰু সৰু হয়, দেখাত একেবাৰে গোলনেমুৰ দৰে হয়। আৰু ইয়াৰ পুলি আপোনালোকে পাব নাৰ্চাৰীত। এতিয়া বৰ্তমান আমাৰ অসমত এভেইলেবল হৈছে ইয়াৰ পুলি। ইয়াৰ এড্ৰেছটো মই ডিস্ক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰে পৰা কণ্টেক্ট কৰিব পাৰিব।